লক্ষ্যতার কথা সোঁৱৰিলেই মোৰ মনত পৰে লক্ষ্যদায় দিয়া অনুপ্ৰেৰণা। মোক চাইকেলত তুলি গান গাবলৈ নিয়া দিনবোৰলৈ লক্ষ্যদায় সঁচাকৈয়ে মোক মৰম কৰিছিল, মৰম কৰিছিল এই গান গোৱা ভূপেন হাজৰিকাক। মোৰ মনত আছে লক্ষ্যদায় এবাৰ চাইকেলত তুলি ভৰলুমুখৰ পৰা মোক লৈ গৈছিল। আমি গৈছিলোঁ জজ ফিল্ডত হোৱা এক বন গীতৰ প্ৰতিযোগিতালৈ। যাওঁতে মোক জোকাই গৈছিল, জানিছানে নাই কাৰ চাইকেলত উঠি তুমি গৈছা? সেইকাৰণে অন্তত তুমি প্ৰতিযোগিতাত প্ৰথম হ'বই লাগিব। লক্ষ্যদাৰ চাইকেলত উঠি মোৰ বাট সুগম হ'ল, মই প্ৰতিযোগিতাত প্ৰথম হ'লোঁ। লক্ষ্যদাৰ বাবে কিন্তু গোটেই শতিকাটোৱেই সুগম হৈ থাকিল। জীৱনৰ প্ৰতিটো প্ৰতিযোগিতাতেই জিকিল লক্ষ্যদাৰ। এক দৃষ্টিত গোটেই শতিকাটোৱেই তুলি ধৰিলে লক্ষ্যদাই। কটন কলেজিয়েট স্কুলত পঢ়োতে লক্ষ্যদাই একলব্য নামৰ নাটক এখন লিখিছিল। তাত মই এটা ব্যাধ লৰাৰ ভাও দিছিলোঁ। লক্ষ্যদাৰ ওপৰত মোৰ খং আছিল, মোক ব্যাধ লৰাহে কৰিলে, একলব্য নকৰিলে। কিন্তু বৰ মন আছিল একলব্যৰ ভাও দিবলৈ। সেই কথা জানি লক্ষ্যদাই মোক বৰকৈ জোকাইছিল, এই যে তাহানিতেই আমাৰ সান্নিধ্য হ'ল, সেয়া গোটেই জীৱন জুৰি থাকি গ'ল। এইদৰে বিভিন্ন সময়ত লক্ষ্যদাই মোক উৎসাহ দিছে, আশীৰ্বাদ দিছে, কেৱল মোকেই নহয় অসমৰ অজস্ৰ সাধাৰণ মানুহক সাহস দিছে, নতুন প্ৰজন্মৰ অনেকক সাহস দিছে, ৰাজনীতি কৰিও নিকা জীৱন যাপনৰ উদাহৰণ দি গৈছে, সাধাৰণ মানুহৰ জীৱনক লৈ অসাধাৰণ সাহিত্য ৰুচি গৈছে, নাটক কৰিছে, চিনেমা কৰিছে, মৃত্যুৰ আগদিনাও ভাস্কৰ নাট্য মন্দিৰত চিন্তা কৰিছে। এয়াইতো এক সম্পূৰ্ণ মানুহৰ উদাহৰণ। হিয়াৰ ইজ এন ইলাষ্ট্ৰেশ্যন অফ দ্য টোটেল পাৰ্চনেলিটি।